কৰিছে ডুপ্লিকেটৰ। লোকেল মুৰ্গীৰ নামত কি খাইছে জানেনে? হাইলাখ লোকেল মুৰ্গীৰ দৰে এবিধ ফাৰ্মৰ কুকুৰা। দাম কিন্তু ভৰিছে লোকেল মুৰ্গীৰে। লোকেল কুকুৰাৰ মঙহ যদিহে আপোনাৰ প্ৰিয়, এইবাৰ মাংস ক্ৰয় কৰাৰ পূৰ্বে এশবাৰ ভাবিব। মুৰ্গীৰ মাংসৰ নামত হয়তো ৰাম ঠগন খাইছে আপুনি। শেহতীয়াকৈ বৰপেটাৰ বজাৰ ভৰি পৰিছে নকল লোকেল মুৰ্গীৰে। হাউলীৰ মাংস বজাৰৰ দৃশ্য এয়া। চাওক, ব্ৰইলাৰ মুৰ্গীৰ লগতে এয়া লোকেল মুৰ্গী বুলিয়ে প্ৰথম দৃষ্টিত ভাবিব সকলোৱে। লোকেল কুকুৰা বুলি দামো কয় 300-350 টকালৈ। পিছে ৰব, এয়া আপুনি ভবাৰ দৰে লোকেল মুৰ্গী নহয়। আমি এইটো লোকেলৰ দৰে বেছি আছো। ধৰক আমি লোকেল অৰিজিনেল লোকেল আনি বহি আছো, হা কাষ্টমাৰৰ দাম খুজিলে বেলেগে যদি 5 টকা কম দিয়ে, কাষ্টমাৰটো এনেকৈ কয় তাতে 5 টকা কম দি আছে, কিন্তু কাষ্টমাৰটো বুজি নাপায় যে এইটো ডুপ্লিকেট। এই তাৰ পৰাই লৈ গেল, লোকেল নহয়। তাৰমানে এইটো লোকেল নহয়। ঠিকেই, এইবোৰ ব্ৰইলাৰৰ দৰে ফাৰ্মৰ কুকুৰাহে। সাধাৰণতে ব্ৰইলাৰ মুৰ্গী বজাৰত বিক্ৰী হয় প্ৰতি কিলো প্ৰায় 100 টকাত। কিন্তু লোকেল মুৰ্গীৰ দৰে হাইলাখ এই ডুপ্লিকেট ফাৰ্মৰ মুৰ্গী গ্ৰাহকৰ অজ্ঞতাৰ সুযোগ লৈ ব্যৱসায়ীয়ে বিক্ৰী কৰিছে 300-350 টকাকৈ। এই বেপাৰীসকলে, অসাধু বেপাৰীসকলে আমাৰ তাতে কি কৰিছে, ব্ৰইলাৰ মুৰ্গীটোৱে লোকেল মুৰ্গী বুলি 300-350 টকাত বিক্ৰী কৰিছে, যিটো তেওঁলোকে বজাৰৰ পৰা 100-150 টকাতে কিনি আনে। আচলতে আমি সেইটো ৰামঠগন খাই আহিছোঁ। পিছে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ বা সজাগতা সৃষ্টিৰ ক্ষেত্ৰত নিৰ্বিকাৰ ৰাজ্যৰ পশুপালন তথা খাদ্য আৰু অসামৰিক যোগান বিভাগ। জিলা প্ৰশাসনে এনে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে লোৱা নাই কোনো ব্যৱস্থা। প্ৰশ্ন হয়, চকু কেতিয়া পৰিব সংশ্লিষ্ট কৰ্তৃপক্ষৰ? মুঠৰ ওপৰত বজাৰত সুলভ হৈ পৰা এই নকল মুৰ্গীৰে যাতে ৰাম ঠগন নাখায় তাৰ বাবে সজাগ হৈ থাকক আপুনি। বৰপেটাৰ পৰা নিৰঞ্জন দাস, নিউজ 18, অসম।